কুরপা এই লিস দা ঘটনা ঘটি বাতৰি দিও মোৰ ঘটনা ঘটি থৈছে অমলেট হৰ বিহুত অমলেটো নাখায় ও তোমাক ভাল পাই থাকিম কেতিয়া লৈকে জানা নে 749 ৰ 3 মাহৰ ৰিচাৰ্জ শেষ নহুৱা লৈকে ব্যৱসায় কৰিবলৈ পিঠা বনাব পাৰিলে নিজৰ পৰম্পৰাটো ৰক্ষা কৰিবলৈও পিঠা বনাব পাৰিব লাগে বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত।